মই এটা ফ্যামিলি ড্রামা লৈ ছবিখন কৰিছো ওয়েলকাম এভরিওয়ান টু রাঘব ফর এ নিউ এক্সপেরিয়েন্স যিহেতু মই মিউজিক কৰিছোঁ চ' মোৰ এটা গুৰু দায়িত্ব আছে চিনেমাখনত যিখিনি মই কেনেকৈ কৰিব পাৰিছোঁ নাজানো এনিৱে মোৰ মতে মানে ভাল পাব চিনেমাখন ধুনীয়াকৈ কৰা হৈছে কষ্ট কৰি কৰা হৈছে আৰু চবেই যিমান দূৰ দেখিছোঁ গান চান যিখিনি দেখিছোঁ ট্ৰেইলাৰ চেইলাৰ চব চব ভাল লাগিছে দেখি চ' সকলোৱে ভাল পাব সকলোৱে আশীৰ্বাদ কৰিব আৰু চ' ৱেলকাম এভৰিৱান টু ৰাঘৱ ফৰ এ নিউ এক্সপিৰিয়েঞ্চ সকলোৱে চাওক মই এটা ফেমিলি ড্ৰামা লৈ ছবিখন কৰিছোঁ আৰু মই ভাবোঁ ৰাইজে নিশ্চয় আপোনালোকে যাক সুধিছে তেওঁলোকে সেইটো কৈছে ভাল পাইছে বুলি আৰু এইটো শুনি ভাল লাগিছে আচলতে ভাল পায় মানে দৰ্শক ভাল পাওঁ বুলি শুনিছোঁ কৈছে আৰু চাহ চোৱা মানুহখিনি যথেষ্ট ভাল পাইছে এতিয়া কালিৰ পৰা অসমৰ বিভিন্ন চিত্ৰীয় ছবিখন আহিব আমি দুশ আছোঁ দুশৰ ওপৰত শ্ব' দিছোঁ মোৰ এটা সপোনৰ কেৰেক্টাৰ ৰাঘৱ আৰু এনেকুৱা এই চৰিত্ৰটো মই বহুত আগৰ পৰা ভাবি গৈছিলোঁ আৰু এইবাৰ জে বি প্ৰডাকশ্যনৰ দ্বিতীয় নিবেদন কৰিছোঁ সকলোৱে আহক ৰাঘৱ চাওক আৰু সফল ছবিৰ ভিতৰত ৰাঘৱক যাতে সন্নিৱিষ্ট কৰে তাকে অসমবাসী চলিব সকলোৱে আহক ৰাঘৱ চাওক কমাৰ্চিয়েল চিনেমা যেতিয়া বনাওঁ আমি মানুহে চোৱাৰ কাৰণে বনাওঁতো মানে চাব লাগে মানুহ আহিব লাগে গতিকে ৰাঘৱ মই আজি তিনিমাহ ধৰি পেলাই ময়ো প্ৰমোশ্যন কৰি আছোঁ মোৰ কালিও মোৰ প্ৰগ্ৰেম আছিলে কালি মই ষ্টেজত মই কৈছোঁ আৰম্ভ কৰিব তো চবেই আহক ৰাঘৱ চাওক আমি আৰু ভাল ভাল চিনেমা বনাম ধুনীয়া ধুনীয়া কি ক'ম আৰু সকলোৱে ভাল লগা বুলি কৈছে নাজানো কিমানখিনি কৰিব পাৰিছোঁ ভয়টো অবভিয়াছলি লাগিবই মাত্ৰ এতিয়া এটাই অসমৰ অসমীয়া ছবিৰ দৰ্শকলৈ আহ্বান থাকিব তেখেতসকলে যেন ৰাঘৱ চাইহি আমাকো উৎসাহিত কৰে আৰু আমাৰ এই ছবি জগতখন যাতে সদায় এনেকৈ উজ্জীৱিত হৈ থাকে ছবিখনে এটা গাভৰু জীৱন তুলি ধৰিছে এইটো ছবিৰ খাতিৰত কৰিব লগা হয় এটা ইয়াং ষ্টেজ আছিলে মোৰ সেইটো মই নাজানিম আৰু আহে যদিতো খুবেই ভাল মুঠতে আহক যিকোনো কাৰণে আহক ৰাঘৱ চাবলৈ সেইটোকে কামনা কৰিব লাগে সুন্দৰ অভিনয় হৈছে সকলোৰে সুন্দৰ আৰু টেকনিকেলি খুব ৰিচ হৈছে আৰু এণ্টাৰটেইনিং হৈছে মোৰ লাগে সকলোৱে ভাল পাব ছবিখন চাই আমি এনজয় কৰিছোঁ চবেই ভাল লাগিছে আৰু মাক হিচাপে কৈছোঁ নিশিতাও আছে গতিকে ভাল লাগিলে চাই পেলাই চ' হেপি দুৰন্ত গতি আৰু ফাইটিং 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 তাৰ মাজত দুখটোও আছে ভাল হৈছে ভাল পাইছোঁ সকলোৱে আহক ৰাঘৱ চাওক।